Hello friends, welcome back to my channel. আজি মই আপোনালোকক দেখুৱাম কেঁচা বগৰীৰে কেনেকৈ আমি আচাৰ পাতিব পাৰো। বগৰীখিনি পাৰি আনি ভালদৰে ধুই ললো আৰু বগৰীৰ ওপৰৰ ঠাৰিখিনি এৰাই ললো। আৰু বগৰীখিনি এদিন ৰ'দত দি বগৰীৰ পৰা পানীখিনি শুকুৱাই ললো। এতিয়া বগৰীখিনি প্লাষ্টিক বটলত ভৰাই লৈছো। বটলত বগৰী ভৰাই লৈ নিমখ দি লম। আৰু দেখিবলৈ পাৰিছে কিমানখিনি নিমখ দি লৈছো। বাকি থকা নিমখখিনি মই ডাঙৰ বয়ামটোত দি দিছো। এনেদৰে বটলত বগৰী ভৰাই নিমখ দি দুদিনমান থৈ দিব, তেতিয়া বগৰীৰ পৰা পানী ওলাব। দুদিন বগৰীখিনি বটলত নিমখ দি ভৰাই থোৱাত বগৰীৰ পৰা কিমানখিনি পানী ওলাইছে দেখিবলৈ পাৰিছে। এতিয়া বগৰীৰ পৰা ওলোৱা পানীখিনি মই ফুটা চালনী এখনেৰে পানীখিনি চালি আঁতৰাই লম। দেখিবলৈ পাৰিছে কিমানখিনি পানী ওলাইছে বগৰীৰ পৰা। আৰু যিসকল ভিউৱাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি ল'ব, যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহ আপোনালোকে সদায় পাই থাকে। আৰু বগৰীত নিমখ দি এনেদৰে পানী উলিয়াই আচাৰ পাতিলে বগৰী আচাৰটো সোনকালে বেয়া নহয় আৰু কেঁচা বগৰীয়ে আচাৰ পাতিব পাৰি। আৰু বেছি দিন সময় নালাগে এনেদৰে আচাৰ পাতিবলৈ। দুদিন নিমখত ৰাখিব লাগে আৰু দুদিন শুকাব লাগে আৰু পাছত আচাৰ পাতিব পৰা যায়। ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব। এনেদৰে চালি বগৰীৰ পৰা পানীখিনি পেলাই দিব আৰু দুদিনমান বগৰীখিনি ৰ'দত দি বগৰীৰ পৰা পানীখিনি ভালদৰে শুকুৱাই ল'ব লাগিব। দুদিনৰ পাছত দেখিবলৈ পাৰিছে বগৰীৰ পৰা পানীখিনি ভালদৰে শুকাই গৈছে। আৰু এতিয়া বগৰীখিনি আচাৰ পাতিব পাৰি। আৰু আচাৰ পাতিবলৈ মই গোটা মছলা কি লৈছোঁ প্ৰথমতে দেখুৱাই লৈছোঁ। এইকেইটা সৰিয়হ লৈছোঁ আধা বাতি আৰু এইখিনি হ'ল পাঁচপুৰণ লৈছোঁ সৰু বাতিৰে আধা বাতি আৰু লৈছোঁ শুকান জলকীয়া কেইটামান আৰু এইখিনি হ'ল গোটা জিৰা আৰু গোটা জিৰা লৈছোঁ অলপমান। এতিয়া গোটা জিৰাখিনি মই পাঁচপুৰণৰ লগত মিলাই লৈছোঁ। এতিয়া শুকান মছলাখিনি আধা ভজা কৰি ল'ব লাগিব। এতিয়া কেৰাহীখন ভালদৰে গৰম কৰি লৈ গেছৰ ফ্লেমটো কমাই ল'লোঁ আৰু কম জুইতে পাঁচপুৰণখিনি ভালদৰে আধা ভজা কৰি লৈছোঁ। এতিয়া বগা সৰিয়হখিনিও ভালদৰে আধা ভজা কৰি ল'ম। এতিয়া প্ৰথমতে পাঁচপুৰণখিনি মই মিক্সাৰত আধা পিচা কৰি ল'ম।
এতিয়া দেখিব পাৰিছে মই পাঁচফোৰণখিনি আধা পিছা কৰি ললোঁ। এতিয়া সৰিয়হখিনিও মিক্সাৰত দি আধা পিছা কৰি ল'ম। দেখিব পাৰিছে মই সৰিয়হখিনিও আধা পিছা কৰি ললোঁ। গোটা মছলাখিনি আধা পিছা কৰি দিলে আচাৰটো খাবলৈ সোৱাদ হয়। সেইবাবে গোটা মছলাখিনি আচাৰত আধা পিছা কৰি দিব। আৰু মই মছলাৰ ভিতৰত লৈছোঁ হালধি গুৰি 2 চামুচ, জলকীয়া গুৰি 3 চামুচ আৰু নিমখ 2 চামুচ। আৰু গোটা মছলাৰ ভিতৰত ল'লোঁ সৰিয়হ আধা পিছা কৰি ল'লোঁ আৰু পাঁচফোৰণ আধা পিছা কৰি ল'লোঁ। এইখিনি দেখুৱালোৱে আগতে। এতিয়া ডাঠ কেৰাহী এখন পাতি গেছৰ ফ্লেমটো বঢ়াই কেৰাহীখন ভালদৰে গৰম কৰি লৈ মিঠাতেল দি লৈছোঁ। আৰু মিঠাতেল দিছোঁ আধা লিটাৰ। তেলখিনি ভালদৰে উতলিবলৈ দিব লাগিব। আৰু দেখিব পাৰিছে তেলখিনি ভালদৰে উতলি আহিছে। এতিয়া গেছৰ ফ্লেমটো অফ কৰি ল'লোঁ আৰু তেলখিনি অলপমান ঠাণ্ডা হ'বলৈ দিছোঁ। এতিয়া ডাঙৰ সাইজৰ বল এটা লৈ লৈছোঁ আৰু বলটোতে মই বগৰীখিনি ঢালি লৈছোঁ। এতিয়া মছলাখিনি দি ল'ম। হালধি গুৰি আৰু জলকীয়া গুৰিখিনি দি লৈছোঁ। এতিয়া পিচি লোৱা পাঁচফোৰণখিনি দি দিছোঁ আৰু পিচি লোৱা সৰিয়হখিনিও দি দিছোঁ। এতিয়া তেলখিনি অলপমান ঠাণ্ডা কৰি লৈ তেলখিনি মছলাখিনিৰ ওপৰতে ঢালি লৈছোঁ। আৰু দেখিব পাৰিছে মই তেলতে নিমখ দি লৈছিলোঁ। বগৰীৰ পৰা পানী ওলাবলৈ যিহেতু বেছিকৈ নিমখ দি থৈছিলোঁ, সেইবাবে বগৰীখিনি অলপ নিমখীয়া হৈ আছে। আৰু এতিয়া নিমখৰ পৰিমাণটো বেছিকৈ দিব নালাগে, সেইবাবে মই 2 চামুচ দিছিলোঁ চাহ চামুচেৰে। বগৰীৰ পৰিমাণ অনুযায়ী মছলাৰ পৰিমাণটো কম বেছি হ'ব আৰু সেইমতে মছলাটো আপোনালোকে মিলাই ল'ব লাগিব। আৰু দেখিব পাৰিছে মই আচাৰত তেলৰ পৰিমাণটো মিডিয়ামত দিছোঁ, বেছি হোৱা নাই আৰু কমো হোৱা নাই। আচাৰত আৰু তেল দিবলৈ বিচাৰিলে পাছতো দিব পাৰি। আচাৰ পতাৰ পাছত আচাৰত আকৌ তেল দিবলৈ বিচাৰিলে তেলখিনি আকৌ ভালদৰে গৰম কৰি লৈ ভালকৈ ঠাণ্ডা কৰি পাছতহে আচাৰত দিব লাগিব। আৰু আচাৰ পতাৰ পাছত আচাৰৰ বৈয়ামটো মাজে সময়ে ৰ'দত দিব লাগে, তেতিয়াহে আচাৰখিনি বহু দিনলৈকে ভাল হৈ থাকে। আৰু আচাৰৰ বটলৰ সাঁফৰটো টাইটকৈ মাৰি ৰাখিব লাগে, যাতে আচাৰৰ বটলত বতাহ আৰু বৰষুণৰ পানী সোমাব নোৱাৰে। আচাৰ পতাৰ পাছত আচাৰত পানী পৰিলে আচাৰ বেয়া হৈ যাব, সেইবাবে আচাৰ ওলাওতেও শুকান চামুচেৰে ওলাব লাগে, যাতে আচাৰত পানী নালাগে। আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আকৌ নেক্সট ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিম। বাই বাই।